মানে আপোনালোকৰ ৰিফাণ্ড বৰাই কিন্তু ধমক খাবলগা হৈছে 30,000 মৰা অনুৰাখন একদম নহয় হৈছে স্যার দলটো এটো অনুৰাখনৰ লগত কথা নাই আপোনালোকে এইবিলাক কথাবিলাক বঢ়াই বঢ়াই এটোটো তেওঁ ফোনটো নধৰাৰ কাৰণে কথাটো কৈছে ডাঙৰ হিচাপে সেইটোকে একেবাৰে আপুনি যি ধৰণে সুধিছে সেইটো তেনেকুৱা ধৰণৰ কথা নহয় এই কথা বতৰাবিলাক তিলটোকে তালটো কৰি কিন্তু আমাৰ যে দ্বিতীয় মুখ্যমন্ত্ৰী প্ৰথম মুখ্যমন্ত্ৰীৰ কাজিয়া সেই কথাবিলাক কোনো সুধিবলৈ সাহস নকৰে কোনো বাহিৰত কোনো ওলায় খালি আমাৰ কথাবিলাক আপোনালোকে শুনি থাকে ওচৰত পায় তেওঁলোকৰো কথা অলপ সুধকচোন যে দ্বিতীয় মুখ্যমন্ত্ৰী প্ৰথম মুখ্যমন্ত্ৰীৰ যিটো আপোনাৰ চবে ক্ষমতা লৈ যিটো টয়ামে ৰণ সেই কথাবিলাকো অলপ ৰাইজে জানিব বিচাৰে অলপ কওক আপোনাৰ পৰা শুনি গৈছোঁ দ্বিতীয় প্ৰথম মুখ্যমন্ত্ৰী এইটো বিজেপিৰ গৃহকণ্ড লাগিছে না আমাৰ পৰা কেনেকৈ আমিতো কৈ আছোঁ যে দ্বিতীয় মুখ্যমন্ত্ৰী আৰু প্ৰথম মুখ্যমন্ত্ৰী আপোনাৰ কৰোণাৰ সময়তো আপোনাৰ কেনেকৈ হেলিকপ্টাৰ লৈ গৈ পেলাই গামোচালৈ গ'লগৈ কেনেকৈ আপোনাৰ প্ৰথমজন মুখ্যমন্ত্ৰী ৰাতিপুৱা উঠি দেখে যে চকীখন লৰক ফৰক আকৌ তেওঁ হেলিকপ্টাৰ লৈ আপোনাৰ মাস্ক লৈ ওলাই গ'ল ৰাইজৰ ধনেৰে আপোনাৰ কিচমিচ আপোনাৰ কাজু খাই আপোনাৰ চাৰ্টাৰ প্লেনত উঠি তেওঁলোকৰ বিধায়কসকল ঘূৰি ফুৰিছে এইফালে আমাৰ মানুহৰ ধাৰত ডুবাক ডুব গৈছে আমাৰ মানুহক বিভিন্ন বয় বস্তুৰ দাম বাঢ়ি গৈছে সেই কথাবিলাকেহে আজি গুৰুত্বপূৰ্ণ সেইকাৰণে মই কৈছোঁ যে তেওঁলোকক হেলিকপ্টাৰৰ পৰা নামি পেলাই অলপ মাটিত নামক যে মানুহৰ যিবিলাক দুৰ্যোগ হৈছে পেটৰ যিবিলাক আপোনাৰ খাবলৈ নাইকিয়া হৈছে ক্ৰয় ক্ষমতা কমি গৈছে সেই কথাবিলাকে আজি চৰকাৰখনে গুৰুত্ব দিয়া উচিত।